নমস্কাৰ আছামিজ গুৰু ইউটিউব চেনেলটোলৈ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে লৈ আহিছোঁ খুব ইম্পৰ্টেণ্ট কেইটামান সেন্টেন্স, যিকেইটা সেন্টেন্স আপোনালোকে সচৰাচৰ ডেইলি লাইফত বা আপোনালোকে যেতিয়া স্পোকেন ইংলিছ ইউজ কৰে তেনে ক্ষেত্ৰত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। আৰু সেন্টেন্স কেইটা আপোনালোকে ভিডিঅ'টোৰ লগে লগে ক'বলৈ যত্ন কৰিব, যাতে আপোনালোকৰ এই ভিডিঅ'টোৰ জৰিয়তে প্ৰেক্টিছ হয় আৰু আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে সেইখিনি কেনেধৰণে কয় তাক শিকিব পাৰে আৰু আপোনালোকে মনত ৰাখি ল'ব পাৰে। আমাক এনেধৰণৰ সেন্টেন্স প্ৰায়ে প্ৰয়োজন হৈ থাকে যেতিয়া আমি কোনো এজন ব্যক্তিৰ লগত কথা পাতিবলৈ যাওঁ বা যেতিয়া আমি কোনো এজন ব্যক্তিক কিবা এটা সুধিবলৈ যাওঁ, তেনে ক্ষেত্ৰত আমাক এই ধৰণৰ সেন্টেন্সবোৰ আজি এই ভিডিঅ'টোত যিকেইটা সেন্টেন্স পাব এই সেন্টেন্সবোৰ আমাৰ প্ৰয়োজন হয়। গতিকে আপুনি এই সকলোবোৰ সেন্টেন্স শিকিবলৈ যাওঁতে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। আপুনি প্ৰত্যেক বিধৰ সেন্টেন্স এই ভিডিঅ'টোত পাব। আপোনালোকে যদি ভিডিঅ'টো ভাল পায় প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ড সাৰ্কেল, আপোনাৰ ফেমিলিৰ মাজত। আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব। প্ৰথম বাক্যটো মই শুনি পোৱা নাই, পাৰ্ডন, পাৰ্ডন। ইয়াত ধ্যান দিয়া, পে এটেনশ্যন হিয়াৰ, পে এটেনশ্যন হিয়াৰ। আমি প্ৰায়ে কওঁ খুব ভাল আইডিয়া বা ভাল আইডিয়া এনেধৰণে কওঁ, তেনে ক্ষেত্ৰত আমি কেনেধৰণে ক'ম? গুড আইডিয়া, গুড আইডিয়া। তুমি ফাষ্ট ফুড ভাল পোৱানে? ডু ইউ লাইক ফাষ্ট ফুড, ডু ইউ লাইক ফাষ্ট ফুড। মই ফাষ্ট ফুড খোৱাতকৈ একাপ চাহহে খাম। আই উড লাইক টু টেক এ কাপ অফ টি ৰেডাৰ দেন ফাষ্ট ফুড, আই উড লাইক টু টেক এ কাপ অফ টি ৰেডাৰ দেন ফাষ্ট ফুড। আজি বতাহজাক বহুত ঠাণ্ডা, দেয়াৰ ইজ এ নিভ ইন দ্য এয়াৰ, দেয়াৰ ইজ এ নিভ ইন দ্য এয়াৰ। নিভ ইন দ্য এয়াৰ মানে ঠাণ্ডা। তুমি কি বিচাৰি আছা? হোৱাট আৰ ইউ লুকিং ফৰ, হোৱাট আৰ ইউ লুকিং ফৰ। তুমি কেতিয়াবা চিমলালৈ গৈছানে? হেভ ইউ এভাৰ বিন টু চিমলা, হেভ ইউ এভাৰ বিন টু চিমলা। আমি প্ৰায়ে কওঁ কি হ'ব ঠিক নাই, এনিথিং কুড হেপেন, এনিথিং কুড হেপেন। ইয়াত আমি কুডটো পাষ্ট টেন্স নহয়, কুডটো সম্ভাৱনাৰ ক্ষেত্ৰতহে ব্যৱহাৰ কৰিছোঁ। তুমি কেতিয়া শুই উঠা? When do you get up, when do you get up। মই ৰাতিপুৱা দেৰিকৈ শুই উঠো, I get up late in the morning, I get up late in the morning। মোক মুখ খুলিবলৈ বাধ্য নকৰিবা, don't make me to say it, don't make me to say it। আজিকালি বৰ ঠাণ্ডা পৰিছে, it is freezing nowadays, it is freezing nowadays। সকলোবোৰ খেলিমেলি হৈ গ'ল, everything went wrong, everything went wrong। সকলোবোৰ ভালে ভালে হৈ গ'ল, everything went smooth, everything went smooth। তোমাৰ সিট বেল্ট বান্ধা, fasten your seat belt, fasten your seat belt। ফৰ্মখন ফিল আপ কৰা, fill this form out, fill this form out। পাৰ্থক্যবোৰ বিচৰা, find the differences, find the differences। মনৰ কথা শুনা, follow your heart, follow your heart। তাৰ বিষয়ে পাহৰি যোৱা, forget about that, forget about that। আমি প্ৰায়ে কওঁ বাদ দে সেইবোৰ যাবলৈ দে এনেধৰণে কওঁ, তেনে ক্ষেত্ৰত আমি ক'ব পাৰোঁ let it be, let it be। পতি পত্নীৰ মাজত কাজিয়া হ'লে প্ৰায়ে এই বাক্যটো কয় মোৰ এইখন ঘৰত একো ভেলুৱেই নাই। চ' সেই বাক্যটো কেনেধৰণে ক'ব? I have no value in this house, I have no value in this house। তোমাৰ কিমান সময় লাগিব? How long will you take, how long will you take। মই বেছি সময় নলওঁ, I won't take long, I won't take long। তুমি কি কৈ আছা? What are you talking about, what are you talking about। তুমি এনেধৰণে কৈছা তুমি যেন একোৱেই নাজানা, you are talking as if you don't know anything, you are talking as if you don't know anything। সি সদায় বাহানা বনায়, he makes excuses every day, he makes excuses every day। মই কেতিয়া বাহানা বনাইছিলোঁ? when did I make excuse, when did I make excuse। এইটো তোমাৰ এক্সট্ৰা খৰচ, this is an additional expense for you, this is an additional expense for you। আৰু অসুবিধা নামাতিবা, don't cause any more trouble, don't cause any more trouble। এনেধৰণে আচৰণ নকৰিবা, don't behave in this way, don't behave in this way। মই তোমাক ভালদৰে আচৰণ কৰাটো বিচাৰোঁ, I want you to behave well, I want you to behave well।
সো আজিৰ ভিডিঅ'টোত আসলে এইকেইটা সেন্টেন্সে আশা কৰোঁ আপোনালোকে বাক্যবোৰ ভাল পালে যদি বাক্যবোৰ ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব আপোনালোকে প্ৰায় ভিডিঅ'বোৰ লাইক নকৰে আৰু শ্বেয়াৰ নকৰে আপুনি যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব আৰু ভিডিঅ'টোৰ কমেন্ট বক্সত মোক কমেন্ট কৰি জনাব আপোনালোকে ইয়াৰ কোনবোৰ সেন্টেন্স জানিছিলে বা কোনবোৰ সেন্টেন্স জনা নাছিলে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ'